ভক্তৰ এনে কৰ কৰ পৰা আহি বহুত ঠাইৰ পৰা আহে আমি এতিয়া যিহেতু ভিতৰ সোমাওঁতে বহুতো বাহিৰা দেশৰ মানুহ দেখিছোঁ বিদেশী মানুহ পৰ্যটক দেখিছোঁ ভাল লাগে নিজৰ ঠাই এটা উন্নত বিপদ গৈ আছে বহুত ভাল লাগে দেখি এইটো এটা বৰপেটাৰ কীৰ্তন ঘৰত লোকে লোকাৰণ্য পৰিৱেশে বিৰাজ কৰিছে বৰপেটাৰ কীৰ্তন ঘৰ আৰু এই মুহূৰ্তত মই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।